So guys, এই এটা logo এটা ডিজাইন জাস্ট মই আপোনালোকক শ্ব কৰিবৰ কাৰণে ইয়াত মই এটা স্কুলৰ ইউটিউব চেনেলৰ এটা ডিজাইন কৰিছো logo ঠিক তেনেকুৱা ধৰণে আপোনালোকে নিজৰ স্কুল কলেজৰ বা আপোনালোকৰ নিজৰ দল সংগঠনৰ আপোনালোকে চাৰ্চৰ যি হক নক লাগে আপোনালোকে এটা নিজৰ কমিউনিটিৰ এটা logo আপোনালোকে এনেকুৱা ধৰণৰ ধুনীয়াকৈ ইয়াৰকৈ উপৰিঞ্চি আপোনালোকে বনাব পাৰিব এই ভিডিঅ যদি আৰম্ভণিৰ পৰা শেষলৈকে যদি কাল দুমুল পাগে কাংকান পিনলুক দল সংগঠন স্কুল কলেজ দক লগদম নলু কাংকান তো বনাই লাই সো ওদম বনাই নাম লাগাং স্টেপ বাই স্টেপ নলুং লংগাnye ভিডিঅ সেন নলু স্কিপ মাপ কাংকান পা মুৰদকে হেকৰ মানে আৰম্ভণিৰ পৰা শেষলৈকে নলু ভিডিঅটো চাই থাকিব যাতে ইয়াৰকে সুন্দৰভাৱে নলু এটা নিজৰ ল্যাপটপ কম্পিউটাৰত কি কৰিব পাৰিব মানে নলু লগো ডিজাইন কৰি পেলাই নলু লোকক দিব পাৰে বা নিজৰ কমিউনিটিটো নলু বেছি ডেভেলপ কৰিব পাৰে সো ফ্ৰেন্ডস ভিডিঅটো আৰম্ভ কৰো সো আমি প্ৰথমে কি কৰিম মাইক্ৰোসফট অফিস এই সফটওয়্যাৰটো আমি ওপেন কৰিম ইয়াত ওপেন কৰি আমি প্ৰথমে ইনসাৰ্টত যাম ইনসাৰ্টত গৈ ইয়া শেপছত ক্লিক কৰি আমি এতিয়া কি কৰিম এটা শেপ আমি ইয়াত লম এটো লম ইয়াত আমি কন্ট্ৰোল দবাই কিনি আমি ইয়াত ওকে অলপ সেন্টাৰলৈ নিলো ওকে আৰু এতিয়া আমি কি কৰিম এইটো মাজৰ যেটো অৰু এটা পুট আছে এটো ইয়াত এনেকে টানি এটো অলপ আমি ডাঙৰ কৰিম বেছিকে ডাঙৰ হল অলপমান কমাই দিলো হেলু আপোনালোকৰ হিচাপত এটো আপোনালোকে সিলেক্ট কৰি চাব এতিয়া আমি কি কৰিম ইয়াত আমি প্ৰথমে কালাৰ ফিল কৰিম শেপছ ফাইলত আমি যাম ইয়াত বিভিন্ন ধৰণৰ কালাৰ আছে সো মই এটো মই সিলেক্ট কৰিলো আৰু ইয়াৰ সাইজটো আমি অলপ ডাঙৰ কৰিম ওকে এতিয়া আমি কি কৰিম প্ৰথমে হোম পেজত যাম হোম পেজত গৈ সো ইয়াৰ পুনে ইনসাৰ্টত যাব তাৰ ওচৰত একটা আছে ইনসাৰ্ট বুলি আৰু এই ইনসাৰ্টত ক্লিক কৰিলে এই ওয়ার্ড হাৰ্ট বুলি একটা অপচন আছে এই ওয়ার্ড হাৰ্টত একবাৰ ক্লিক কৰিম ওয়ার্ড হাৰ্টত ক্লিক কৰি আপোনালোকে এই তলৰ যেটো ডিফল্ট ওয়ার্ড হাৰ্ট আছে এটো সিলেক্ট কৰিব আৰু সিলেক্ট কৰি এটো বেক স্পেচৰ যোগেদি আপুনি কাটি দিব আৰু ইয়াত আপোনালোকৰ অৰ্গানাইজেচনৰ নামটো ইয়াতে আপোনালোকে লিখিব লাগিব মানে বনাব লাগিব সো ইয়াত ফৰ এক্সাম্পল আপোনালোকৰ যেনেখানে কি যি অৰ্গানাইজেচনৰ নাম আছে হেমতে আপোনালোকে লিখিব তো মই ইয়াত সিম্পল আপোনালোকক দেখাবৰ কাৰণে ইয়াত মই একটা লিখিছো ইয়াত কেপছ লক অন কৰি মই ইয়াত লিখিছো ঠিক আছে missing technical support এনেকা মই ইয়াত লিখিলো আৰু ইয়াৰ সাইজটো অলপ মই সৰু কৰিম ঠিক আছে ইয়াত অলৰেডি বল আছে ওকে কৰিলো ওকে কৰাৰ পিছত আমি এতিয়া কি কৰিম আৰু এতিয়া আপুনি কি কৰিব লাগিব ফৰমেটত ক্লিক কৰিব ফৰমেটত ক্লিক কৰি ইয়াৰ টেক্সট ৰ্যাপিং একটা অপচন আছে টেক্সট ৰ্যাপিংৰ আপোনালোকে ক্লিক কৰিব ওকে ইয়াত ৰ্যাপিং টেক্সটত ক্লিক কৰি ইন ফ্ৰন্ট টেক্সট আপোনালোকে ক্লিক কৰিব ওকে এতিয়া আমি কি কৰিম ইয়াত মিসিং টেকনিক্যালত একবাৰ ক্লিক কৰি ইয়াত মই কালাৰ দিম ইয়াত মই white color এটা কিব দিম ওকে আৰু ইয়াৰ শেপছ অনলাইনটো ব্ল্যাক আছে তো ব্ল্যাক এটা কিব দিম এতিয়া এটা আমি ঘূৰাই দিব লাগে না আকৰ্ষণ ঘূৰাই লিখা এটো ইয়াত ক্লিক কৰিব ক্লিক কৰি ইয়াত এনেকে ঘূৰাই দিব আৰু এনেকে আপোনালোকৰ হিচাপত আপোনালোকে ঘূৰাই দিব লাগে ঠিক আছে তো এনেকা কৰি আপোনালোকৰ নিজৰ হিচাপত এডজাস্ট কৰিব ওকে এটো মই ঘূৰাই দিলো আৰু ইয়া যদি আখৰটো ভাল লগা নাই ইয়াত নলো এনেকা ব্ল্যাক দিব পাৰে আৰু আউটলাইনটো
হোৱাইট ৰাখিব পাৰে হোৱাইট নিদিলে একো নাই নট পিল দিব লাগে আৰু ইয়া অলপ আৰু বঢ়াবলগীয়া আছে এনেকে সো কি মডেলৰ যোগেদি আপোনালোকে এইটো এডজাষ্ট কৰি ল'ব লাগিব ঠিক আছে আৰু অলপ লাগিব আৰু অলপ ঘূৰাই দিব লাগিব Okay, finally আমি এটো ইয়াত ড্ৰ কৰি ৰাখিলো অলপ ইফালে আছে অলৰেডি আমি সেটিং কৰিব capacity আছে ইয়াত okay ঠিক আছে আমি এনেকে কৰিলো এটা কাম কৰিম ভিতৰৰ যেটো কালাৰ কিনি এটো ভাল লগা নাই এটো কালাৰটা আমি চেঞ্জ কৰিব লাগিব ফৰমেটত ক্লিক কৰি ইয়াত আউট কালাৰটো ইয়াত আমি হোৱাইট ৰাখিম হোৱাইটটো বেছি শাইনিং আছে আৰু ধুনীয়া দেখে ওকে এতিয়া আমি দুটা ষ্টাৰ ইয়াত লগাম গতিকে ইনচাৰ্টত যাব শেপছত ক্লিক কৰি ইয়াত আপোনালোকে ষ্টাৰটো বিচাৰি ল'ব লাগিব ষ্টাৰটো ক'ত আছে ইয়াত ষ্টাৰ আছে ইয়াত ষ্টাৰত আমি ড্ৰ কৰিলো ষ্টাৰত আপোনালোকে কালাৰ দিব পাৰে এনেকাকে এটা ৰেড কালাৰ ষ্টাৰ আৰু এটো সেম টু সেম কপি কৰি ইয়াত পেস্ট কৰি দিব লাগে ইয়াত পেস্ট কৰি দিম এটো ষ্টাৰটো ঠিক আছে এনেকা মানে অমানকে দিব লাগে এনেকে ষ্টাৰ দিয়াৰ পিছত আমি এতিয়া কি কৰিম তলৰ দেখিম ইয়াতো আমি লিখিব লাগিব সো फ्रेंड्स এতিয়া আমি এনেকা কৰিব পাৰো ইয়াৰ মাজত আপোনালোকৰ নিজৰ ইউটিউব চেনেলৰ লগটো লগাব পাৰে বা আপোনালোকৰ দল সংগঠনৰ লগো যেটো আছে যেটো লগো আছে এটো লগটো ইয়াত বঢ়াই ল'ব পাৰে সো মই সিম্পল আপোনালোকক দেখাবৰ কাৰণে ইয়াত ইনচাৰ্টত ক্লিক কৰিম ইনচাৰ্টত ক্লিক কৰাৰ পিছত ক্লিপ আৰ্টত কৰি ইয়াত আপোনালোকে টাচ কৰিব ইয়াৰ ফৰ এক্সাম্পল ইয়াত আপোনালোকে এনেকা সাৰ্চ কৰিব পাৰে লাৰ্ন ওকে লাৰ্ন এনেকে কৰি গট ক্লিক কৰিব গট ক্লিক কৰাৰ লগে লগে কিছুমান ক্লিপ আৰ্ট ফটো বিলাক ইয়াত শো হৈ যাব আৰু বিলাক ৱেব হয় ফটো নাই ন তো ইয়াত যদি নাই আৰু বেলেগ মূল সাৰ্চ কৰি ল'ব পাৰে স্কুল ইয়া কম্পিউটাৰ আমি দি দিম কম্পিউটাৰ ইয়াত গট ক্লিক কৰিব গট ক্লিক কৰাৰ লগে লগে চোৱা ইয়াত কিছুমান এনেকা মানে বহু এৰিবিলাক কম্পিউটাৰৰ সেটআপ বিলাক ইয়াত দিয়া আছে মানে একদম ক্লিপ আৰ্ট নৰোৰা ক্লিপ আৰ্ট অলকে যদি না আৰু বেলেগ ইয়া লগাব বিচাৰেন ডাইৰেক্ট ইয়াৰ পৰা ওপেনত ইয়াত ডাবল ক্লিক কৰি পেলাই বঢ়াই ল'ব পাৰে কিন্তু ইয়াত মই সিম্পল এটো ইয়াত মই দিলে এতিয়া এটো মুভ নহব পাৰে মুভ নহলে আপোনালোকে কি কৰিব ইয়াত টেক্সট ৰাপিঙত ক্লিক কৰিব আৰু ফন্ট অফ দা টেক্সট ফন্ট অফ দা টেক্সট দিয়াৰ লগে লগে আৰামছে কি হ'ব মানে ফটোটো ইয়াত সোমাই যাব ঠিক আছে এনেকে কৰি আমি ফটোটো সোমাই দিলো বা এটো অলপ সৰু কৰিব বিচাৰিলে সৰু ডাঙৰ এডজাষ্ট কৰি মাউসৰ যোগেদি এডজাষ্ট কৰি ল'ব পাৰে সো ইমানটো কৰাৰ পিছত এতিয়া আমি এটো ক্লোজ কৰি দিম এতিয়া আমি এই কালি টকা জায়গাটো আমি কিবা একটা লিখিব লাগে ওকে সো তাৰ কাৰণে আমি ইনচাৰ্টত যাম ইনচাৰ্টত যাই ওয়ার্ড হাৰ্ডত ক্লিক কৰিম আমি ওয়ার্ডত ক্লিক কৰিম আৰু ইয়াত আমি লিখিম ইয়াত আমি লিখিব লাগে আপোনালোকৰ হিচাপত ইউটিউব মই ইয়াত ইউটিউব চেনেল বুলি দিছো আৰু ইয়াতে অলপ এইটো কমাই ল'ব পাৰে ওকে ইয়াত ওকে ক্লিক কৰিলো ওকে ক্লিক কৰাৰ পিছত এটো আমি সেন্ড সেভত ক্লিক কৰি এই সেকেন্ড অপচনটো আমি ক্লিক কৰিম আৰু ইয়াত একটা পজিশনতে টেক্সট ৰাপিঙত গৈ ফ্ৰম দা টেক্সট এনেকে কৰিলো আৰু ইয়াত শেপটো আমি ব্ল্যাক দিলো ওকে সো এনেকে কৰি পেলাই আমি এটো আগৰ নিচিনাকে এডজাষ্ট কৰি ল'ব লাগিব ওকে সো এনেকে এডজাষ্ট কৰি ল'ব লাগিব মাউসৰ যোগেদি খুব সুন্দৰভাৱে এটো এডজাষ্ট কৰি ল'ব পাৰে
ইয়াত ৰৌ কি মদতৰ যোগেদি অহাই যোগেদি ইয়াত অলপ বঢ়াই এনেকে কমাব পাৰে ঠিক আছে ওকে সো এনেকা ইউটিউব চেনেল বুলি মই দিলো আৰু আপোনালোকৰ নিজৰ ইচ্ছামতে ইয়াত দিব পাৰে আপোনালোকৰ অৰ্গেনাইজেশ্যনৰ নাম কিবা কিবি আপোনালোকে আৰু লগত এড কৰিব পাৰে সো মই জাস্ট ইউটিউব চেনেল বুলি ইয়াত মই আপোনালোকক দেখাবৰ কাৰণে মই দিছো আৰু এতিয়া আমি কি কৰিম তলত এটা ৰিবন লগাম ন তাৰ কাৰণে আমি পুনৰ ইনচাৰ্টত যাম ইনচাৰ্টত গৈ শেপছত ক্লিক কৰিম আৰু এই তলত বহু কিছুমান ৰিবন বিলাক আছে তো মই এটা ৰিবন ইয়াত সিলেক্ট কৰিলো এইটো মই সিলেক্ট কৰিলো তো আপোনালোকে নিজৰ ইচ্ছামতে সিলেক্ট কৰিব পাৰে কিন্তু বেছি ভাল লাগে এইটো হিচাপত আপোনালোকে নিজে এডজাষ্ট কৰি ল'ব মই এইটো সিলেক্ট কৰিলো ৰটিৰ মডেলৰ যোগেদি ইয়াত এনেকাকে ইয়াত কালাৰ ফিলছ কৰিব পাৰে আপোনালোকে ইয়াত চাইছে এনেকে কালাৰ দিব পাৰে সো এইটো ব্লেক হে ৰাখিব দিম তেতিয়া বেছি শাইনিং লাগিব ওকে এইটো কালাৰ মই দিলো শেপ আউটলাইন ঠিক আছে মই এইখিনি অলপ ডাঙৰ কৰিব লাগিব এইটো শেপ এৰিটো সমান কৰিব লাগিব এতিয়া ভাল লাগিছে তো এইটো কৰাৰ পিছত ইয়াত আমি কিবা এটা লিখিব লাগিব এতিয়া আমি ইয়াত আপোনাৰ স্ট্ৰেটেজি স্টাৰ্ট ইয়াত লিখিব পাৰে বা আপোনালোকৰ যেটা মটৰ টিম কিবা কিবি থাকিব পাৰে না যেনেকা গলস ভিজন কিবা কিবি থাকিব পাৰে বা আপোনালোকে যিকোনো বাৰ্ডছ ইয়াত হেড কৰি দিব পাৰে সো মই ইয়াত একবাৰ ক্লিক কৰি হেড টেক্সট ক্লিক কৰি মই ইয়াত লিখিছো ESTD sorry caps lock ESTD এনেকে লিখি ইয়াত এস্টাবলিশ মানে আমি দিছো 2023-24 এনেকে ইয়াত দিব পাৰে আৰু ইয়াত হোম পেজত গৈ ইয়াত আপোনালোকে ইয়াত আপোনালোকৰ এৰিটো ইয়াত ফন্টছটো লগাব পাৰে ভাল এটা ফন্টছ চাই মেলি লগাব পাৰে যেটা আপোনালোকৰ বেস্ট আছে তো মই ইয়াত মোৰ হিচাপত দিছো তো এইমতে আপোনালোকে নিজৰ হিচাপত দিব আৰু এইটো চেণ্টাৰত দিব আৰু এইটো এনেকে ডাঙৰ কৰি ল'ব ঠিক আছে পাৰিলে এইটো আমি অলপ ফৰমেটত গৈ পেলাই কালাৰ কৰিম কালাৰ শেপ ফিল্ডত গৈ আমি অলপ কালাৰ কৰিম ঠিক আছে তো এটো দিলো আৰু সো গাইস ফাইনালি মুলু সুপাকছে এটা লগো যেন মুলু ফাইনালি মপুৰ তব কমপ্লিট বুলি ক'ব লাগিব সো জাস্ট মই এটা ফৰ্মেলিটি আপোনালোকক দেখুৱাইছো মুলু ইয়াত এটো নাম কেটা গুছাই বেলেগ দিব পাৰে আপোনালোকে চাৰ্টছৰ লগো দিব পাৰে আপোনালোকে দল সংগঠনৰ নাম দিব পাৰে স্কুলৰ নাম দিব পাৰে তলত আপোনালোকে এডুকেশ্যন ভিলেজ দিব পাৰে গাঁও দিব পাৰে পোষ্ট অফিচ কিবা কিবি দিব পাৰে আৰু ইয়াত ESTDৰ জেগাত আপোনালোকে মটো যেটো ভিজন গোল আছে টিম আছে এইবিলাক দিব পাৰে ইয়াত জাস্ট মই আপোনালোকক শো কৰিবৰ কাৰণে ইয়াত সিম্পল ভাবে কৰি আপোনালোকক দেখুৱালো সো फ्रेंड्स ভিডিওটো চাই কেনেকা লাগিল আপোনালোকে কিবা একটা যদি দেখি পালে জৰুৰ ভিডিওটো এটা লাইক কৰি দিব আৰু কিবা এটা জানিব লগিয়া থাকিলে আপোনালোকে কমেন্ট কৰি জনাব নিশ্চয় মই নতুন এটা টপিকত পুনৰ এটা ভিডিও বনাম আৰু আপোনালোকে এটা শিকিব পাৰিব সো কিবা এটা যদি কাৰোবাৰ বনাব লাগে থাকিলে ডাইৰেক্ট মোক কন্টাক্ট কৰি পাৰে স্কুলৰ হক যিকোনো অফিচিয়েল যিকোনো দল সংগঠনৰ হক মোক লাগে মই এবিলাক কাম আপোনালোকৰ কাৰণে কৰি দিম যদি কোনোবাই কৰিব পৰা নাই মই সহায় কৰিম সো কমেন্ট কৰি আপোনালোকে নিশ্চয় জনাব আৰু এতিয়া এই ভিডিও চাই পেলাই সম্পূৰ্ণভাৱে 100ৰ ভিতৰত 65% মান কৰিব পাৰিছে গম পাইছে বুলি মই গম পাইছো গতিকে চেনেলটো সাবস্ক্ৰাইব কৰি দিব এনেকা কিছুমান টেকনিক্যাল ভিডিও অৰাই পাই থাকিবৰ কাৰণে সো फ्रेंड्स আজিলৈ মানে পুনৰ লগ পাম নতুন এটা ভিডিও বাই বাই জয় হিন্দ জয়